Hello friends, ki khabar? Ya ba. Mool sene jasi mon mon apna sokolo ke sagotam janaisu. Mor ei din pura dam azadi hoise. Eko kora nai. Tai sobkhini kori ase. Phato randibologa hua nai. Tai korise. Mor ekdam bindas azadi pura ei din. To tetiale bolo aji amar video to ami arambho koru. Khor khon ekdam phori ase. Nei tamane কোন মাহে থাকো না কলে কলে ভাল না লাগে এতিয়া মানে বা আছে যে ভাল লাগিছে এতিয়া এটা ইয়াতে হৈ হৈ বিন্দাস আৰু মাহেকৰ ঘৰত আইছি নাবু কেনে লাগছি কি তাতো এটা মানে সান্স একদম সান্স উঠাই আছে মোৰ ঘৰত ইয়াতে আহিছে মই নিদিও বুলিও ক'ব নোৱাৰো টিভি টিভিটো পাইছে আৰু তাতে আৰু জানেতো টিভি আৰু মোবাইল মোবাইলত নেট শেষ হ'লে কয় টিভিটো লগাই দিয়া টিভি চোৱা মানে শেষ হ'লে কয় মোবাইলটো দিয়া এতিয়া মোৰ ঘৰত আহিছে মই এতিয়া তাক নিদিওঁ বুলিও ক'ব নোৱাৰোঁ এনেকুৱা এটা মানে দে হ'ব দে চাওক দুদিনহে আছে এনেকুৱা এইপিনে বায়ে মোক কৈ থাকে এতিয়া কিয় দি আছা বায়ে এতিয়া ভাত বনাই আছে মাছেৰে পালেং বনাব হয় না এয়া মাছেৰে পালেং মাছেৰে পালেং বনাব সজনা আৰু হেৰি আলু এয়া মাছ কৰি আছো মই হেল্প কৰি আছো বাৰু নকৰা নহয় নহ'লে ক'ব ন ঘৰত গৈয়ে অপি মোক একো হেল্পে নকৰিলে সেইকাৰণে হেল্প কৰি দিছোঁ মাছখিনি অলপমান ফ্ৰাই কৰি আছো মই লাগি দি আছোঁ বাকীখিনি তাই বনাব এয়া কিবা ক'বা নেকি তুমি বাইদেউ ভাত হ'লে ভাত হৈছে বাৰু ভাতটো বহাই দিছোঁ মাছ হ'লে সজনা হ'লে হৈ যাব মাছো আনিজা মানে বেলেগ একো নবনাওঁ চালাড বনাম চালাডটো জানেই থাকেই আৰু চালাড পিয়ৰ চালাড বনাম এনেই গৰম অৱস্থা নহয় গৰমত কেনে গৰম এইকেইদিন ঠিনৰিতে থাকাই তোমাৰো ভাল লাগি আছে ধুনীয়া ধুনীয়া আঞ্জা আজি আৰু কিবা কি কি আঞ্জা জানা না নাই তুমি যি সিদিনা কৈ আছিলা তুমি যি সিদিনা কৈ আছিলা পালেং এৰি মাছেৰে পালেং শাক ঘৰৰ পৰা দি পঠিয়াইছিল মাছ এইটো নাখাওঁ সেইটো ৰুমত খাম আহিলে কুলদীপ ভাত হৈছে বাৰু এতিয়া ভাতকেইটা দিওঁ দি পিনে খাই লৈ যাবই আৰু তাড়াতাড়ি লাগিছে আৰু ভাতকেইটা দি লওঁ ৰ'ব দি লওঁ মানে আমিও খাওঁ ভাতকেইটা ভাত হৈছে আৰু আঞ্জাখন জাষ্ট তুলি আছে হৈছে বাকীখিনি আজি তুমি কি মাছ আনিছ হে চব মাছ ভাঙিছে চব মাছ ভাঙিছে চিলা নেকি মাছটো লোকেলে হয় কিন্তু মাছ ইমান ভাজাত দিগদাৰ পাইছোঁ ভাঙি ভাঙি চাই ধনিয়াও বাদ দিছি তোক পালেঙৰ আঞ্জা খান মোক শিকোৱা পালেঙৰ আঞ্জা ময়ে বনাইছোঁ ন সেইচা আৰু মোক শিকাব লাগে ময়ে বনাইছোঁ মই হ'লে এটা থেংক ইউ নকয় মই বুলি একবাৰো থেংক ইউ নকয় তাই বুলি তাই বনা বুলি তোক ধন্যবাদ দিলাক মোক যদি দিলাক হয় হয় তাততে বসছি বাৰু আমি ভাত পানী খালোঁ সঁচাকৈ পালেঙৰ আঞ্জাখন বহুত বেছি টেষ্টি হৈছিলে খাবলৈ মানে বহুত বেছি টেষ্টি হৈছিলে এনেকৈতো চবেই খায় বহুতে খায় বাৰু কিয় অঁ পালেঙৰ কথাটো ভবা নাছিলোঁ কুলদীপে মানে বহুত আগৰ পৰা কৈ আছিল খোৱাৰ কথা তাৰপিছত মই এই নিমিলি নাহে না মাছ আনলি পালেং আনা নাযায় আৰু অলপ অলপৰ কাৰণে মাছ আনিব যাবি না পালেঙৰ কাৰণে মোক কি মাছৰ কাৰণে পালেং আনিব যাবি না সেইকাৰণে মিলি নাই আজি মিলি গ'ল ঘৰৰ পৰা পালেং দি পঠাইছি তাতেও ঘৰৰ পালেং সঁচাকৈ সেইকাৰণে টেষ্টি হৈছে হা অঁ নাপায় যেতিয়া সেইটোৱে যেতিয়া বিচিবি তেতিয়া নাপায় কি লাগে আমাৰ এইপিনে কেক বনি আছে এইয়া কেক
ইমান গরম পাকঘর তো থাকিব নোৱাৰি বাপরে এখানে ফ্যান লগাই বিছনার উপরে কেক ফুটি আছে ইমান গরম আছে পাকঘরটো তো গ্যাস হয়ে যায় বহুত গরম আর সরু ন দুজন মানুষ সোমালে একদম হেঁচা ঠেলা হয় এখানে তাই ইয়াকে লইছে পিছে মই বিছনাতে লই যাও দে কুলদীপ আহিছে লস্যি খাই পেলে লস্যিকে বনাই দিও ইয়াকে বহাই দিলে হল হবে লস্যিকে ঘরের পর আনা দই শেষে বনায় নয় ওহো বাবু লস্যি খাবো ও আইস খাব পারি গেলো কালি খাব আইস খাবই পারি গেল কালি মাত্র দুটো আইস আছে মানে প্রতিবার কারণে নহব তো মই লস্যিটো বনাই লম এইবোৰ আগৰ ভিডিঅত মই দেখাই থৈছোঁ দেখাই নাথাকোঁ সেই একেই হয় তো বনাই লম দৈ বিৰাট ধুনীয়া হৈ আছে গৰু গাখীৰৰ দৈ খৰৰ দৈ লম বনাই লওঁ ৰ'ব তাৰপিছত আপোনালোকক লগ পাম এইজনী ভাল নাপায় দৈ খাই দৈ বুলি নহয় গাখীৰ খাই ভাল নাপায় কিন্তু গাখীৰ দিয়া চাহ খাই ভাল পায় দৈ মানে আৱা গাখীৰ হওক দৈ গাখীৰ একো গাখীৰে ভাল নাপায় গাখীৰ দিয়া চাহ খাই খাই কিন্তু ভাল পায় মইতো দৈ খাই ভাল পাওঁ গাখীৰ খায়ো ভাল পাওঁ মই সেইপিনে মোক জনকে নেহিছে ঠিকে আছে না খালি আইচ কম হল আজি আইচ দুটা আইচ দিয়া নহয় কেক ৰেডি এইখিনি ফাটি গৈছে বাৰু এইখিনি যায়ে আৰু ফাটি আমি কেকেৰে চাহ খাব লাগে আছে নে কি ক বাবুইটো একদম কেক খাম খাম বুলি তেতিয়াৰ পৰা ৰখি আছে আজি কুলদীপো আহিছে সোনকালে অফিচৰ পৰা কিন্তু কেকটোৰ কাৰণে ৰখি আছিলোঁ কাৰেণ্ট গ'ল ডিষ্টাৰ্ব দিলে কাৰেণ্টটো নহ'লে কেতিয়াবা গ'ল হয় কাটি লওঁ তাৰপিছত খাই পিনে বায়ে চাহ বনাই দিছে তিন পিচ লাগিব কেক খাব একদম ৰেডি মানে পাগলা হৈ আছে কেকৰ সুখত এতিয়া এঘাৰটাই বাজে আমি ভাত পানী খালোঁ বা বাহিৰত ওলাই গ'লোঁ অলপ ভাত খাই কি কি গুড নাইট লাইট চাইট অফ কৰি শুবই গ'ল আমি ভাত পানী খালোঁ বাৰু মই ভাত খাই অলপমান খোজকাঢ়ি আহিলোঁ চ' সেয়ে বায়ে বায়ে বাচন ধুই আছে তাইৰ কিন্তু কষ্ট হৈছে মই একো কৰা নাই কৰা নাই মানে বাচন ধুব গ'লে তাই একো হ'ব যা মই ধুম যা এনেকৈ কয় দুদিন আছে আৰু অলপ ভনীয়েকক সহায় কৰি দিছে এনেও গম পায় আগতে একো কাম চাম কৰা নাছিলোঁ ন বিয়াৰ আগতো মই এতিয়াও ভয় লাগি আছিল যে মই কাম কৰিব পাৰোঁ নে নোৱাৰোঁ কিন্তু ভগৱানে সেইখিনি মিলাইছে মানে কি এনেও আহি যায় অট'মেটিক আহিয়ে যায় বাৰু মোৰ হাতৰ অৱস্থা নাই হালধি বটি হালধি গাখীৰ বটি অ' বা খং উঠি আছে নেকি মৰি নাই এতিয়া মৰিখান বক্সত সোমাই থৈছো আজি ঢেৰ মহ সোমাইছে জানো ক'ৰ পৰা মহ সোমাইছে ৰুমটোৰ ভিতৰত গম নাপাওঁ বহুত মহ অলপ দিয়াই আছে তথাপিও মোক আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ অলপ হ'লেও ভাল লাগিছে তেতিয়াহ'লে প্লিজ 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 লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব লগত থকা বেলেগখনো বজাই দিব তেতিয়াহে মই দিয়া ভিডিঅ'বোৰ সময়মতে পাই থাকিব আজিলৈ বাই বাই লাভ ইউ অল গুড নাইট বাই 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 বাবু বাই বাই দিবানে বাই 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 বাই